জ্ঞান প্ৰদীপ চেনেলটিলৈ আপোনালোক সকলোকে স্বাগতম জনাইছোঁ মোৰ নাম শ্ৰী বুদ্ধদেৱ মিলি আজিৰ এই ভিডিঅ'টিত আছাম হিষ্ট্ৰীৰ পাৰ্টটো ডিচকাছ কৰিম এতিয়া আহিছোঁ আজিৰ ভিডিঅ'টোৰ ফাৰ্ষ্ট কুৱেশ্যনটোলৈ হুইচ আহোম কিং ক্ৰেটেড দ্য বৰবৰুৱা এণ্ড বৰফুকন পোষ্ট কোনজন আহোম ৰজাই বৰবৰুৱা আৰু বৰফুকন পদবীৰ সৃষ্টি কৰিছিল কাৰেক এনচাৰটো বাৰু অপশ্যন বি প্ৰতাপসিংহ এতিয়া আমি প্ৰতাপসিংহৰ কেইটামান গুৰুত্বপূৰ্ণ ফেক্সৰ বিষয়ে ডিছকাছ কৰিম ষোল্লশ তিনি খ্ৰীষ্টাব্দত স্বৰ্গদেউ চুকামফা যাক খুৰা ৰজা বুলি জনা যায় তেখেতৰ মৃত্যুৰ পিছত পুত্ৰ প্ৰতাপসিংহ আহোম ৰাজপথত বহিছিল প্ৰতাপসিংহ আছিল অধিক জনপ্ৰিয় আৰু আহোমৰ অন্যতম সফল আৰু শ্ৰেষ্ঠ ৰজাসকলৰ ভিতৰত এজন আছিল তেওঁৰ আহোম নাম আছিল চুচেংফা ছ' এইটো বহুত ইম্পৰ্টেণ্ট হয় একজামকে দৰকাৰী হয় চুচেং ফাই ষোল্লশ তিনি খ্ৰীষ্টাব্দৰ পৰা ষোল্লশ একচল্লিছ খ্ৰীষ্টাব্দলৈ প্ৰায় আঠত্ৰিছ বছৰ ৰাজত্ব কৰিছিল তেওঁ অলপ বেছি বয়সত আহোম ৰাজপথত বহিছিল সেইকাৰণে তেওঁক বুঢ়া ৰজা বুলি জনা যায় লগতে তেওঁ এজন বুদ্ধিমান আৰু দূৰদৰ্শী ৰজা আছিল যাৰ বাবে তেওঁক বুদ্ধি স্বৰ্বনাৰায়ণ বুলি জনা যায় চ' এক্সামৰ পৰাই দৰকাৰী হয় বুঢ়া ৰজা বুলি কাক জনা যায় বা বুদ্ধি স্বৰ্গনাৰায়ণ বুলি কাক জনা যায় তাৰ এন্সাৰটো হ'ব চুচেংফা মানে প্ৰতাভিংস তেওঁৰ দিনতেই আহোম ৰাজতন্ত্ৰত দুটা পদবীৰ সৃষ্টি হৈছিল এটা হৈছে বৰবৰুৱা আনটো হৈছে বৰফুকন বৰফুকনক কলিয়াবোৰৰ পৰা পশ্চিমে আহোম ৰাজ্যৰ অন্তৰ্গত অঞ্চলবোৰৰ প্ৰশাসনৰ দায়িত্ব দিয়া হৈছিল মানে নামনি অঞ্চলটো আৰু বৰবৰুৱা কলিয়াবোৰৰ পৰা পূবৰ আহোম ৰাজ্যৰ অন্তৰ্গত অঞ্চলবোৰৰ প্ৰশাসনৰ দায়িত্ব দিয়া হৈছিল ফাৰ্ষ্ট বৰবৰু আছিলে মোমাই তামুলী বৰবৰুৱা আৰু ফাৰ্ষ্ট বৰফুকন আছিলে লাঙি পানীচিয়া সেইটো বহুত ইম্পৰ্টেণ্ট হয় এক্সামত বহুত বাৰ আহিছে এইটো তেওঁৰ দিনতেই আহোম দৰবাৰত অসমীয়া ভাষাই গুৰুত্বপূৰ্ণ স্থান দখল কৰিছিল আৰু তেওঁৰ দিনতেই অসমীয়া ভাষাত আঠচকীয়া মুদ্ৰা বঢ়োৱা হৈছিল এইটো ইম্পৰ্টেণ্ট হয় মনত ৰাখিব লাগিব তেওঁৰ দিনৰে পৰা আহোম ৰাজ্যত দুৰ্গা পূজাৰ মূৰ্তিৰ প্ৰচলন ঘটা বুলিও জনা যায় তেওঁ মুঠ এহেজাৰটা হাতী ধৰি গছপুৰ নগৰ স্থাপন কৰিছিল আৰু সেইবাবে তেওঁক গজপতি বুলি জনা যায় চ' এইটো ইম্পৰ্টেণ্ট যে গজপতি বুলি কাক জনা যায় এন্সাৰটো হ'ব প্ৰতাপসিংহ তেওঁ ৰাজত্ব কালতেই আহোম ৰাজ্যত খেল প্ৰথা আৰু পাইক প্ৰথাৰ আৰম্ভণি ঘটিছিল আৰু মন ৰাখিব লাগিব যে এই প্ৰথা লোমাই তামুণী বৰবৰুৱাই ইণ্ট্ৰডিউছ কৰিছিলে চ' এক্সামৰ কাৰণে বহুত দৰকাৰী পাইক প্ৰথা কোনজন ৰজাৰ দিনত আৰম্ভ হৈছিল বুলি ক'লে এন্সাৰটো হ'ব প্ৰতাপসিংস আৰু কোনে আৰম্ভ কৰিছিল বুলি ক'লে এনচাৰটো হ'ব মোমাই তামণি বৰবৰুৱা পাছত আমি পাইক চিষ্টেমৰ বিষয়ে ডিটেইলছত ডিছকাছ কৰিম এতিয়া জাষ্ট এইটো কথা গম পালে হ'ল যে পাইক প্ৰথাক কোনে ইণ্ট্ৰডিউছ কৰিছিলে এনচাৰটো হ'ব মোমাই তামণি বৰবৰুৱা তেওঁৱেই পচা প্ৰথাৰ প্ৰৱৰ্তন কৰিছিল আহোম ৰাজ্যত সীমান্তৱৰ্তী গাঁওবোৰক পাহাৰীয়া জাতিসমূহৰ আক্ৰমণৰ পৰা ৰক্ষা কৰিবলৈ এই চিষ্টেম প্ৰৱৰ্তন কৰিছিলে চ' পাছত আমি ডিটেইলছত ডিচকাছ কৰিম পঁচাছষ্টমৰ বিষয়ে তেওঁৰ ৰাজত্ব কালতেই দীৰ্ঘদিনীয়া আহোম আৰু মোগলৰ সংঘৰ্ষ হৈছিলে চ' এটা কথা মন ৰাখিব লাগিব যে আহোম আৰু মোগলৰ মাজৰ প্ৰথম যুদ্ধখনৰ নাম কি সেইখনৰ নাম হৈছে বেটেল অফ বৰালি চ' বেটেল অফ বৰালি হৈছিলে ষোল্লশ পোন্ধৰ চনৰ চনটো বহুত ইম্পৰ্টেণ্ট হয় তাৰপাছত আহোম আৰু মোগলৰ এই দীৰ্ঘকালীন সংঘৰ্ষ ষোল্লশ ঊনচল্লিছ চনৰ ফেব্ৰুৱাৰী মাহৰ কলিয়াবৰত এক সন্ধিযোগে সমাপ্ত হৈছিল আৰু এটা কথা মনত ৰাখিব লাগিব যে এই সন্ধিখনেই হৈছে আহোম আৰু মোগলৰ মাজৰ প্ৰথমখন সন্ধি আৰু এটা বস্তু ইম্পৰ্টেণ্ট হয় যে সেই সময়ত মোগল সম্ৰাট কোন আছিল চাহজাহান আছিলে আৰু এই সন্ধিখনৰ নাম হৈছে অসুৰৰ আলিৰ সন্ধি তৃতীয় অসুৰৰ সানি এই সন্ধিৰ চৰ্ত অনুসৰি ব্ৰহ্মপুত্ৰৰ উত্তৰে বৰনদী আৰু দক্ষিণে অসুৰ আলিক আহোম আৰু মোগল ৰাজ্যৰ মাজৰ সীমা নিৰ্ধাৰণ কৰা হৈছে সেইটো বহুত দৰকাৰী হয় মন ৰাখিব লাগিব লগতে মোৰ ৰাখিব লাগিব যে তেওঁ দৰিকা নৈৰ ওপৰত তিলৰ শাকো নিৰ্মাণ কৰিছিল প্ৰতাপ সিংহই ডেৰগাঁৱৰ দেৱালয়ৰ দৌল আৰু মেচাগৰ দেৱালয়ৰ নিৰ্মাণ কৰিছিল তদুপৰি তেওঁ নেঘেৰিটিঙৰ শিৱদৌলৰ প্ৰাৰম্ভিক ভেটি গঢ়িছিল বুলি জনা যায় এতিয়া আমি প্ৰতাপসিংহৰ বিষয়ে যিমানবোৰ ডিচকাছ কৰিলোঁ সেইবোৰৰ গুৰুত্বপূৰ্ণ ফেক্টবোৰ কুইকলি ডিছকাছ কৰে প্ৰতাপ সিংহক গুহাৰ ৰজা বুদ্ধি স্বৰ্গনাৰায়ণ আৰু গজপতি নামেৰে জনা যায় তেখেতে দুটা পদবীৰ সৃষ্টি কৰিছিল এটা হ'ল বৰবৰুৱা এটা হৈছে বৰফুকন ফাৰ্ষ্ট বৰবৰুৱা হৈছে মুমাইতামুলী ফাৰ্ষ্ট বৰফুকন হৈছে লাঙি পানীচিয়া তেখেতে দুটা ছিষ্টেম ক্ৰিয়েট কৰিছিলে এটা হৈছে পাইক ছিষ্টেম এটা হৈছে পথা ছিষ্টেম এতিয়া আহিছোঁ নেক্সট কুৱেশ্যনলৈ হুইজ আহোম কিং ৱাছ পপুলাৰলি ন'নেছ নৰিয়া ৰজা কোন য'ত আহোম ৰজাক জনপ্ৰিয়ভাৱে নৰিয়া ৰজা নামেৰে জনা যায় কাৰেক এনচাৰটো হ'ল অপশ্যন ডি শ্বুটিংফা চ' এই মই ৰাখিব লাগিব যে নৰিয়া ৰজা বুলি জনা যায় শ্বুটিংফা আৰু ভগা ৰজা বুলি জনা যায় চোৰামফা চ' এইটো এক্সামত আহিছে যে ভগা ৰজা বুলি কাক জনা যায় এনচাৰটো হ'ব চোৰামফা তাৰপাছত ভগনীৰ ৰজা বুলি জনা যায় জয়দেৱ সিংখন চ' এতিয়া আহিছোঁ নেক্সট কুৱেশ্যনলৈ হু ৱাজ দ্য কিং অৱ আহোম ডিউৰিং দ্য মিৰ জুমলা এটেক মিৰ জুমলাৰ অসম আক্ৰমণৰ সময়ত আহোমৰ ৰজা কোন আছিল কাৰে এঞ্চাৰটো হ'ব অপশ্যনে জয়দেৱ সিংহ এতিয়া আমি জয়দেৱ সিংহৰ কেইটামান গুৰুত্বপূৰ্ণ ফেক্সৰ বিষয়ে ডিচকাছ কৰিম জয়দেৱ সিংহৰ আহোম নাম হৈছে চোতাবালা তেওঁ আছিল আহোমৰ বিংশতিতম ৰজা জয়দেৱ সিংহই হিন্দু ধৰ্ম গ্ৰহণ কৰা প্ৰথমজন আহোম স্বৰ্গদেউ ছ' এক্সামত আহিছে যে কোনজন আহোম ৰজাই ফৰ্মেলি হিন্দু ধৰ্ম গ্ৰহণ কৰিছিলে আনুষ্ঠানিকভাৱে মানে চ' তাৰ এন্সাৰটো হ'ব জয়দেৱ সিংহ আৰু হিন্দু ধৰ্মক পুনৰ এক্সপাণ্ড কৰিছিলে বুলি যদি আহে তাৰ এন্সাৰটো হ'ব চুডান পা অলৰেডি আমি আগৰ ভিডিঅ'বোৰত ডিছকাছ কৰা হৈছে তেওঁ মাজুলীত আউনীআাদী সত্ৰ আৰু দক্ষিণপাট সত্ৰ প্ৰতিষ্ঠা কৰিছিল আৰু আউনীআাদী সত্ৰৰ সত্ৰাধিকাৰ নিৰঞ্জনদেৱৰ ওচৰত শৰণ লৈছিল বাবেই তেওঁক শৰণীয়া ৰজা বুলিও জনা যায় জয়দেৱ সিংহই নিজৰ ৰাজধানী গড়গাঁৱত পাতিছিলে তেওঁ ৰাজত্ব কালতেই ষোল্লশ বাষষ্ঠি খ্ৰীষ্টাব্দত মিৰ জুমলাই অসম আক্ৰমণ কৰিছিল আৰু আহোমসকল এই ৰণত পৰাভূত হৈছিল এক্সামৰ কাৰণে দৰকাৰী মন ৰাখিব লগা পইণ্টছটো হ'ল ষোল্লশ বাষষ্ঠি চনত মিৰ জুমলাই অসম আক্ৰমণ কৰিছিল আৰু সেই সময়ত আহোমৰ ৰজা আছিল জয়দেৱ সিংহ চ' এইটো বহুত ইম্পৰ্টেণ্ট একজামৰ কাৰণে জয়দেৱ সিংহই ৰাজধানী গড়গাঁও এৰি ৰঙৰ পৰা পলাই যোৱাৰ বাবেই ইতিহাসত তেওঁক ভগনীয়া ৰজা বুলি জনা যায় চ' এই পইণ্টটো বহুত ইম্পৰ্টেণ্ট হয় আহোম আৰু মোগলৰ মাজত যুদ্ধৰ সমাপ্তি ঘটাবলৈ ষোল্লশ তেষষ্ঠি চনত আহোম পক্ষৰ অতন বুঢ়াও খাই আৰু মোগল পক্ষৰ দিলীৰ খানে ঘিলাজাৰী ঘাটৰ সন্ধি স্বাক্ষৰিত কৰে কৰিছিল আৰু এই সন্ধিৰ চৰ্ত অনুসৰি তেওঁ নিজৰ জীয়ৰী ৰমনী গাভৰুক ছয় বছৰ বয়সতে মোগল হেৰেমলৈ পঠাব লগা হৈছিল আৰু ঔৰংগেজৱৰ পুত্ৰ আজম তৰালৈ তেওঁক বিয়া দিয়া হৈছিল ছ' এইটো বহুত দৰকাৰী হয় ৰমণী গাভৰুৰ কথা আহে ছ' এনেকৈ আহে যে জয়দেৱ সিংহৰ একমাত্ৰ জীয়ৰীগৰাকীৰ নাম কি ৰমণী গাভৰু তেওঁৰ দিনতেই চিলভাৰ কইন্ছ ইন্ট্ৰডিউছ হৈছিলে চ' এক্সাম্পত আহে যে কোনজন আখৌ ৰজাৰ দিনত চিলভাৰ কইন ইণ্ট্ৰডিউচ হৈছিলে চ' তাৰ এন্সাৰটো হ'ব জয়দেৱ সিংহ আৰু জয়দেৱ সিংহই হ'ল কইন্ছ ইনট্ৰডিউছ কৰা প্ৰথমগৰাকী আখৌ ৰজা মিৰ্জুম্লাৰ লগত অসমলৈ এজন প্ৰখ্যাত ঐতিহাসিকবিদ আহিছিল তাৰ নাম হৈছে চিহাবুদ্দিন পালিচ চ' এক্সামৰ দৰকাৰী হয় তেখেতে এখন পুথিত অসম সম্পৰ্কে এখন টোকা লিখি থৈ গৈছিল ছ' সেই বুকখনৰ নাম হৈছে ফাটি কিহবুৰিয়া আৰু ইয়াৰ অন্য এটা নাম হৈছে তাৰিখী আছাম চ' এইটো দৰকাৰী হয় চ' এতিয়া আমি জয়দেৱ সিংহৰ বিষয়ে কুইকলি আকৌ এবাৰ ৰিপিট কৰিম ৰিভাইজ কৰিম মানে চ' জয়দেৱ সিংহক ঘগনী ৰজা নামেৰে জনা যায় জয়দেৱ সিংহৰ আহোম নাম হৈছে চোতামালা জয়দেৱ সিংহৰ দিনতেই তৃতীয় গিলাদাৰীঘাট হৈছিলে ষোল্লশ তেষষ্ঠি চনত আৰু তেখেতে আউনীআাদী সত্ৰ আৰু দক্ষিণ পাৰ সত্ৰ প্ৰতিষ্ঠা কৰিছিলে আৰু তেখেতৰ দিনতেই মি জুমলাই অসম আক্ৰমণ কৰিছিলে ষোল্লশ বাষষ্ঠি খ্ৰীষ্টাব্দত আৰু তেখেতে হৈছে হিন্দু ধৰ্ম গ্ৰহণ কৰা প্ৰথমজন আহোম ৰজা এতিয়া আহিছোঁ নেক্সট কুৱেশ্যনলৈ ডিউৰিং হুজ ৰেইন ৱাজ দ্য বেটেল অফ আলাবয় ফৰ্ট আলাবৈ যুদ্ধ কাৰ ৰাজত্ববাদ হৈছিল তাৰে কেঞ্চাৰটো হ'ব অপশ্যন ডি চক্ৰধৰ সিংহ এতিয়া আমি চক্ৰধৰ সিংহৰ বিষয়ে ডিচকাছ কৰিম তেখেতৰ আহোম নাম আছিল চুপুংমুং জয়ধৱ সিংহৰ মৃত্যুৰ পাছত তেওঁ ৰাজপাটত উঠিছিল তেওঁ জয়ধৱ সিংহৰ সম্পৰ্কীয় ভাইক আছিল তেওঁক চাইন ৰজা বুলিও জনা যায় চ' এক্সামৰ কাৰণে ইম্পৰ্টেণ্ট যে ছাইন ৰজা বুলি কাক জনা যায় চুপুংমুঙক তেওঁ লাচিতক বৰফুকন বাদ দিছিল চ' লাচিত কেতিয়া বৰফুকন হিচাপে নিযুক্তি প্ৰদান কৰিছিল এইটো হৈছে চকদৱ সিংহৰ ঋণত চকদৱ সিংহই লাচিত বৰফুকন পাতিছিলে আৰু তেওঁৰ ৰাতিকালত আহোম ৰাজ্যৰ বুঢ়া গোঁই আছিলে আটন বুঢ়া গোঁসাই চিন্তা ইম্পৰ্টেণ্ট হয় তাৰপাছত তেওঁৰ ঋণতেই আলাবোৰ যুদ্ধ হৈছিলে ষোল্লশ ঊনসত্তৰ চনৰ ছিক্সটিন ছিক্সটি নাইনৰ ফাইভ আগষ্টত পাঁচ আগষ্টত আহোম আৰু মোগলৰ মাজত এক ভয়াৱহ ৰক্ত আলাবোৰ যুদ্ধ হৈছিলে এই যুদ্ধখনত টেন থাউজেণ্ড দহ হাজাৰ অসমীয়া সৈন্যক মৃত্যু হৈছিল আলাবৈ ৰন অসমীয়া ইতিহাসৰ দুখ লগা অধ্যায় এই যুদ্ধ হৈছিল বৰ্তমানৰ উত্তৰ গুৱাহাটীৰ আলাবৈ পাহাৰত চ' নৰ্থ গুৱাহাটীৰ আলাবৈ পাহাৰত এই যুদ্ধ হৈছিলে আৰু এই ৰণৰ সময়ত মোগলৰ সেনাপতি আছিল ৰামসিংহ আৰু আহোমৰ সেনাপতি আছিলে লাচিত বৰফুকন গিলাধাৰী ঘাটৰ সন্ধিৰ চুক্তিৰ ভংগৰ বাবেই ই ৰণ হৈছিল আৰু আহোমসকল ই ৰণত বেয়াকৈ পৰাজয়বৰণ কৰিছিল এতিয়া আমি একজামৰ কাৰ দৰকাৰী কেইটামান গুৰুত্বপূৰ্ণ এম চি কিউৰ বিষয়ে ডিচকাছ কৰিম প্ৰথম এম চি কিউটো হ'ল হুইচ অফ দ্য পাৰ্চনেলিটি ৱাজ বেটাৰ ননেজ এন ইকনমিক্স এণ্ড ছ'চিয়েল ৰিফৰ্মাৰ ডিউৰিং আসোম আহোমৰ শাসনৰ সময়ত কোনজন ব্যক্তিত্ব অৰ্থনীতিবিদ আৰু অমা সংস্কাৰক হিচাপে বেছি পৰিচিত আছিল কাৰেক এনচাৰটো হ'ব অপশ্যন বি নোমাইতামণি বৰবৰুৱা তাৰপাছত দ্য টাইটল অফ অভাৰঅল এডমিনিষ্ট্ৰেশ্যন হেড অৱ লোৱাৰ আছাম ৰিজন ডিউৰিং দ্য আসোম ৰোল ৱাছ আহোম শাসনৰ সময়ত নামনি অসম অঞ্চলৰ সামগ্ৰিক প্ৰশাসন মুৰববীৰ উপাধি কি আছিল কাৰেক এন্সাৰটো অপশ্যন এ বৰফুকন উইচ হিষ্টেৰিয়াত কেম এলং উইথ মিৰজুমলা মিৰজুমলাৰ লগত কোনজন ইতিহাসবিদ আহিছিল কাৰেক এন্সাৰটো অপশ্যন ডি চিহাবুদ্দিন তালিচ হু ৱাছ দ্য অনলি ডাটাৰ অফ স্বৰ্গদেউ জয়দেৱ সিংহ স্বৰ্গদেউ জয়দেৱ সিংহৰ একমাত্ৰ কন্যা কোন আছিল কাৰেক এন্সাৰটো হ'ব অপশ্যন এ ৰহমান আনু বেগম তেখেতৰ কন্যাৰ আন এটা আন এটা ফেমাছ নাম হৈছে ৰমণী গাভৰু ইন হুইছ ইয়েৰ ৱাজ দ্য বেটেল অৱ আলাবৈ ফুড বিটুইন দ্য আহোম কিংডম এণ্ড মোগল এম্পায়াৰ কোন বছৰত আহোম ৰাজ্য আৰু মোগল সাম্ৰাজ্যৰ মাজত আলাবৈ ৰন হৈছিল কাৰেক এন্সাৰটো হ'ব অপশ্যন চি ছিক্সটিন ছিক্সটি নাইন তাৰপাছত হুইচ আহোম কিং ৱাজ ন'ন এজ নৰিয়া ৰজা কাৰেক এন্সাৰটো অপশ্যন এ শ্বুটিং ফা দ্য আউনিয়াদী ছত্ৰ ইন মাজুলী ৱাজ এষ্টাব্লিছ ইন ছিক্সটিন ফিফটি থ্ৰী বাই হুইচ কিং কাৰেক এন্সাৰটো হ'ব অপশ্যনে চোতামালাৰ হু এমং দ্য ফলয়িং ৱাজ এ পাইক ডিউৰিং দ্য আহোম ৰুল কাৰেক এন্সাৰটো অপশ্যন দি নন অফ দিছ দ্য বৰ বৰুৱা পজিশ্যন ৱাজ ক্ৰেটেড ডিউৰিং দ্য ৰোল অফ হুইচ অফ দ্য ফলয়িং আহোম দিন তলৰ কোনজন আহোম ৰজাৰ শাসনকালত বৰ বৰুৱা পদৰ সৃষ্টি হৈছিল কাৰেক এন্সাৰটো হ'ব অপশ্যনে প্ৰতাপসিংহ বা ছুচেন খাট হু ইজ আহোম কিং মেৰীত দ্য কোচ প্ৰিঞ্চেছ মঙলাদেৱীৰ কোনজন আহোম ৰজাই কোচ ৰাজকুমাৰী মঙলাদেৱী আৰু মঙলদৈ বিয়া কৰাইছিল কাৰেক এন্সাৰটো বা অপশ্যন ডি প্ৰতাপসিংহ হু ৱাজ দ্য ফাৰ্ষ্ট বৰফুকন অফ আহোম কিংডম আহোমৰ ফাৰ্ষ্ট প্ৰথম বৰফুকন কোন আছিল কাৰেক এন্সাৰটো অপশ্য়ন বি লাঙিং পানিচিয়া বৰফুকন হুই ইজ ট্ৰেটিভ ব্ৰোড মিৰ জুমলা ৰুলছ ইন গড়গাঁও টু এন এণ্ড কোনখন সন্ধিৰ ফলত গড়গাঁৱত মিৰ্জুল্লাৰ শাসনৰ অন্ত পৰিল কাৰে কেঞ্চাৰটো বা অপশ্যন বি তৃতীয় ঘিলাজাৰী ঘাট পু ইজ দ্য ফাৰ্ষ্ট আহোম কিং টু ইছ্যু কুৱচ চ' কোনজন আহোম ৰজাই প্ৰথমে ক'ত ইছ্যু কৰিছিলে কাৰে কেঞ্চাৰটো বা অপশ্যন বি জয়দেৱ সিংহ হোম মেড ৱেভিং কম্পালচৰী ডিউৰিং দ্য ৰেইন অফ আহোম ডাইনেষ্টি আহোম বংশৰ দিনত কোনে বয়ন বাধ্যতামূলক পৰিছিলে কাৰেক এন্সাৰ ট'ব অপশ্যন এ মুবাইদামণি বৰবৰুৱা টু আহোম কিং ৱেৰ ন' নেছ বুঢ়া ৰজা ওৱান ৱাছ প্ৰতাপসিংহ এণ্ড আদাৰ ৱাছ দুজন আহোম ৰজাক বুঢ়া ৰজা বুলি জনা গৈছিল এজন যদি প্ৰতাপসিংহ হয় আনজন কোন আছিলে কাৰেক এঞ্চাৰটো হ'ব অপশ্যন বি গদাধৰ সিংহ হুইচ অফ দ্য ফলয়িং অৰ্গেনাইজেশ্যন অ'ৰ এজেঞ্চি অফ দ্য গভমেণ্ট অফ ইণ্ডিয়া কনফাৰ দ্য এৱাৰ্ড লাচিত বৰফুকন গ'ল্ড মেডেল ভাৰত চৰকাৰৰ তলৰ কোনটো সংস্থাই লাচিত বৰফুকনৰ স্বৰ্ণ পদক বঁটা প্ৰদান কৰে কাৰেক এন্সাৰটো অপশ্যন বি নেশ্যনেল ডিফেন্স একাডেমি দ্য পঁচা ছিষ্টেম ৰেফাৰ্ডটো পচা ছিষ্টেম কি ৰেফাৰ কৰে কাৰেক কেঞ্চাৰটো অপশ্যন বি ট্ৰাইবেল এপি এপিচমেণ্ট পলিচি কুৱেল ৱাজ দ্য তৃতীয় বসু আলি চাইন অখুৰআলিত সন্ধি কেতিয়া স্বাক্ষৰিত হৈছিল কাৰেক কেঞ্চাৰটো হ'ব অপশ্যন বি ছিক্সটিন থাৰ্টি নাইন বৰফুকন ৱাজ গভৰ্ণৰ অফ বৰফুকন ক'ৰ গভৰ্ণৰ আছিল কাৰেক এন্সাৰটো হ'ব অপশ্যন এ কামুক হুইচ আহোম কিং ইণ্ট্ৰডিউছ দ্য পচা ছিষ্টেম কোনজন আহোম ৰজাই প্ৰচা প্ৰথা প্ৰৱৰ্তন কৰিছিল কাৰেক এন্সাৰটো হ'ব অপশ্যন চি প্ৰতাপসিংহ হু ৱাজ দ্য এষ্ট্ৰলজাৰ অফ লাচিত বৰফুকন লাচিত বৰফুকনৰ এষ্ট্ৰলজাৰ কোন আছিল কাৰেক এন্সাৰটো হ'ব অপশ্যন এ আইচুতনন্দ দলৈ দ্য বৰবৰুৱা এক টেষ্ট কাৰেক এন্সাৰটো হ'ব অপশ্যন চি চিফ এক্সিকিউটিভ অফিচাৰ অফ দ্য আহোম কিংডম ইন হুইচ প্লেজ দ্য ফাৰ্ষ্ট বেটেল ফৰ্ড বাই আহোম এগেইনষ্ট মোগল কোন ঠাইত আহোমসকলে মোগলৰ বিৰুদ্ধে প্ৰথম যুদ্ধ কৰিছিল কাৰে গেঞ্চাৰটো হ'ব অপশ্যন এ ভৰালি ইন হুইচ ইয়াৰ ৱাজ তৃতীয় ঘিলাধাৰী ঘাট চাইন ঘিলা ধাৰী ঘাটৰ সন্ধি কোন কোন বছৰ স্বাক্ষৰিত হৈছিল কাৰে গেঞ্চাৰত হ'ব অপশ্যন চি ছিক্সটিন ছিক্সটি থ্ৰী হু ৱাজ কিং অফ আহোম লাইন ডিউৰিং মিউজুমলা এটেক মিৰুজুম্লাৰ অসম আক্ৰমণৰ সময়ত আহোম বংশৰ ৰজা কোন আছিল কাৰে গেঞ্চাৰটো হ'ব অপশ্যন বি জয়দেৱ সিংহ কুইচ আহোম কিং ইজ অলছো নেছ ভগনীয়া ৰজা কোনজন আহোম ৰজাক ভগনীয়া ৰজা বুলি জনা যায় কাৰেক্ট এনচাৰটো অপশ্যন চি জয়দেৱ সিংখৰ ধন্যবাদ